নমস্কার ছাৰ বাইদেউসকল, এইবাৰ ৰিমছ পৰ্টেলত ছাত্ৰ-ছাত্ৰীসকলক আপডেট ছাত্ৰ-ছাত্ৰীসকলৰ ৰিমছ পৰ্টেল আপডেট কৰিবলৈ যাওঁতে বহুখিনি সমস্যাত সন্মুখীন হ'ব লগা হৈছে। কাৰণ কোনো এখন বিদ্যালয়ৰ ছাত্ৰ বা ছাত্ৰী এগৰাকী স্কুললৈ কোনো কাৰণত নহা হ'ল বা কোনোবা এখন স্কুললৈ তেওঁক লৈ যোৱা হৈছে, সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক আমি ডিলিট কৰিবলৈ ইয়াতে কোনো ব্যৱস্থাটো বৰ্তমানলৈকে দেখা নাই বা বৰ্তমানো নাই। গতিকেলৈ সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক আমি কি কৰিব লগাত পৰিছোঁ, ড্ৰপ বক্সত থ'ব লগাত পৰিছোঁ। কাৰণ যদিহে আমি সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক ড্ৰপ বক্সত নথওঁ, তেতিয়াহ'লে আমাৰ অনাগত যি গুণোৎসৱ আহিব বা গুণোৎসৱ হ'ব, সেই গুণোৎসৱ সময়ত সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ অনুপস্থিতিত বহুখিনি সমস্যাত সন্মুখীন হ'বলগীয়া হ'ব। সেইকাৰণে আমি ড্ৰপ বক্সত সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক থ'ব লগা হৈছে। ছাৰ বাইদেউসকল, যদিহে এই ভিডিঅ'টো চাই আপোনালোকে ভাবে ছাত্ৰ ছাত্ৰীসকলক ড্ৰপ বক্সত থ'লে কিছু প্ৰব্লেমৰ সন্মুখীন হ'ম বুলি যদি ভাবে, তেতিয়াহ'লে আপোনালোকৰ ব্লকৰ MIS ছাৰৰ লগত কথা পাতি আপোনালোকে এই সমস্যাৰ পৰা এটি উত্তৰ নিশ্চয় পাব। বলক এতিয়া আমি এই ভিডিঅ'টি আৰম্ভ কৰোঁ, যে এগৰাকী ছাত্ৰ বা ছাত্ৰীক কিদৰে ড্ৰপ বক্সত থ'ব পাৰি। পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা গুগল ব্ৰাউজাৰ অন কৰিব। এইদৰে অন হোৱাৰ পাছত ইয়াতে আপুনি টাইপ কৰিব ৰিমছ লিখি আপুনি ছাৰ্চ কৰিব। ছাৰ্চ কৰাৰ পাছতে আপোনাৰ মোবাইলত এইদৰে বহুতো লিংক দেখা পাব। ইয়াৰে যিটো প্ৰথম লিংক আছে HDMRS SSA.assam.gov.in, এই লিংকটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপোনাৰ মোবাইল স্ক্ৰীণত এইদৰে দেখা পাব। ইয়াতে আপুনি এডমিন লগইনত ইউজাৰ নেম আৰু পাছৱৰ্ড বহাই এই কেপচাৰকেইটা টাইপ কৰিব। তাৰপাছত আপুনি লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ পাছতে আপোনাৰ মোবাইল স্ক্ৰীণত এইদৰে দেখা দিব, ডিষ্ট্ৰিক্ট, ব্লক, ক্লাষ্টাৰ, স্কুল নেম আৰু স্কুলৰ ড্ৰেছ কোডটো। যিখন স্কুল আপুনি লগইন কৰিব সেই স্কুলৰ কোড নাম্বাৰটো ইয়াতে দেখা দিব। তাৰপাছতে আপুনি আপোনাৰ মোবাইলৰ সোঁফালে ওপৰত 3 লাইন এটা আছে, সেই 3 লাইনত আপুনি ক্লিক কৰিব। 3 লাইনত ক্লিক কৰাৰ পাছতে আপুনি ষ্টুডেণ্ট মেনেজমেণ্ট, ইয়াতে 4 নম্বৰ পইণ্টত ষ্টুডেণ্ট মেনেজমেণ্ট আছে, তাতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপোনাৰ এখন চাৰ্ট এখন ওলাই আহিব, ষ্টুডেণ্ট লিষ্টিং, ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন। ইয়াতে আপুনি 4 নম্বৰ যিটো পইণ্ট লিখা আছে প্ৰমোচন, 4 নম্বৰ পইণ্টটোত আপুনি ক্লিক কৰাৰ পাছতে আপোনাৰ মোবাইল স্ক্ৰীণৰ তললৈ, মোবাইলত এইদৰে তললৈ স্ক্ৰল ডাউন কৰি আহি যাব। ইয়াতে তলত আপুনি দেখা পাব যিসকল ষ্টুডেণ্ট এইবাৰ 1ৰ পৰা 2লৈ, 2ৰ পৰা 3লৈ, 3ৰ পৰা 4লৈ, 4ৰ পৰা 5লৈ প্ৰমোচন পাইছে বা পাছ কৰিছে, তেওঁলোকৰ সংখ্যাসমূহ কিমানজনে পাছ কৰিছে, সেই সংখ্যাসমূহ এইদৰে আপুনি দেখা পাব। যিজন ষ্টুডেণ্টক বা যিজন ছাত্ৰক আপুনি ড্ৰপ বক্সত থ'ব বিচাৰিছে, সেই ছাত্ৰজন আপুনি কোন ক্লাছৰ আপুনি চাই ল'ব। ক্লাছ ৱাইজত এইদৰে আপুনি সোঁহাতে চাব, ভিউ অপশ্যন এটা আছে, আপুনি ভিউ অপশ্যনটোত ক্লিক কৰিব। এইদৰে ক্লিক কৰাৰ পাছত আপোনাৰ তললৈ আপুনি এইদৰে আহিব। ইয়াতে আপুনি দেখিবলৈ পাব আপোনাৰ যিজন ছাত্ৰ বা ছাত্ৰী ড্ৰপ বক্সত থ'ব বিচাৰিছে আপুনি ইয়াৰ পৰা থ'ব পাৰিব। মই এগৰাকী ছাত্ৰী, তেওঁ বৰ্তমান স্কুলৰ পৰা আমাৰ বেলেগ এখন স্কুলত নাম লগাইছে, তেওঁ বৰ্তমান বেলেগ এখন স্কুললৈ যায়, সেইকাৰণে আমি তেওঁক আমি ড্ৰপ বক্সত থ'ব বিচাৰিছোঁ। যিজন ছাত্ৰ বা ছাত্ৰী আপুনি
ড্রপ বক্সত থব বিচাৰিব। এইদৰে আপুনি ক্লিক কৰিব। ক্লিক কৰা পাছতে আপোনাৰ এটা ৰাইট চিন আহিব। সেল নাম্বাৰ সাইডত আপোনাৰ এটা ৰাইট চিন আহিব। সেই ৰাইট চিনটো অহাৰ পাছতে আপুনি ইয়াতে তললৈ আহি আপুনি ড্রপ বক্স আপুনি ক্লিক কৰিব। ড্রপ বক্সত ক্লিক কৰা পাছতে আর ইউ শিওরতে সেভ সেন্সত ক্লিক কৰিব। সেভ সেন্সত ক্লিক কৰা পাছতে আপোনাৰ সাকসেসফুলি বুলি এদৰে আপোনাৰ ওপৰত দেখাব। ষ্টুডেণ্ট আপডেট সাকসেসফুলি। আপোনাৰ এদৰে আপুনি ড্রপ বক্সত এজন ছাত্ৰ বা ছাত্ৰী থব পাৰিব। আৰু বাইদেউসকল, ভিডিঅ'টো কেনেকুৱা লাগিল? যদিহে ভাল লাগিল এটা লাইক কৰিব। যদিহে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই অল বুটামটো ক্লিক কৰিব, যাতে মই দিয়া ভিডিঅ'সমূহ নটিফিকেশ্যনত পাই আপোনালোকে পোনপ্ৰথমেই চাব পাৰে। মই এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ মাজলৈ আনি থাকিবলৈ চেষ্টা কৰিম।